হেল্ল' এভৰিৱান ৱেলকাম টু কেৰিয়াৰ ক্লাছ দ্য ম'ষ্ট পপুলাৰ প্লেটফৰ্ম ফৰ কম্পিটেটিভ এক্সামছ এণ্ড স্কীল ডেভেলপমেণ্ট মই চানাৱাজ আজি আপোনালোকৰ ওচৰত আগন্তুক দিনত হ'বলগীয়া অসম পুলিচৰ এক্সামৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰৰ কমপ্লিট এনালিচিছ লৈ আহিছোঁ বোলক আৰম্ভ কৰোঁ ছিলেবাছৰ ভিডিঅ'টো আমাৰ আগৰ ভিডিঅ'টোত কমপ্লিট এনালিচিছ দিয়া হৈছে তো যোনে যোনে মোৰ আগৰ চিলেবাছ এনালিচিছৰ ভিডিঅ'টো চোৱা নাই তেখেতসকলে আমাৰ ডেছক্ৰিপশ্যনত গৈ পেলাই সেই ভিডিঅ'টোৰ লিংকটো দিয়া আছে চাই ল'ব পাৰিব এতিয়া চাওঁ আহক চিলেবাছত কি কিনো আছিলে ছিলেবাছত এপ্টিটিউডৰ ভিতৰত ৰিজনিং মেথছ আৰু ইংলিছৰ পৰা কুৱেশ্যনছ আমি এক্সপেক্ট কৰিব পাৰোঁ জেনেৰেল নলেজত হিষ্ট্ৰি পলিটি জ'গ্ৰাফী কাৰেণ্ট এফেয়াৰ্ছ আৰু মেচিলিনিয়াছ মেচিলিনিয়াছৰ ভিতৰত ধৰি লওক স্পৰ্টছ তাৰপিছত এৱাৰ্ডছ তাৰপিছত আপোনাৰ ৰাইটাৰ্ছ বা ধৰি লওক আপোনাৰ কিবা ফাৰ্ষ্ট মুভি তেনেকুৱা টাইপৰ কুৱেশ্যনছবিলাক আমি এক্সপেক্ট কৰিব পাৰোঁ তো আহক আমি এটা এটাকৈ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছবোৰ ছ'লভ কৰি যাওঁ ৰিজনিঙত কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিব পাৰে ফাইণ্ড আউট দ্য অড ওৱান ত' ইয়াতে অপশ্যনছবোৰ যে দিয়া আছে এই অপচনছকেইটাৰ ভিতৰত ইয়াৰ অড ৱানটো আমি ফাইন কৰিব লাগে ত' ইয়াতে কি দিয়া আছে চি নাইন এফ হয়নে ত' এইটোৰ কাৰণে আপোনালোকে এখন টেবুল মনত ৰখা বিৰাট দৰকাৰ আৰু খুবেই ইজি টেবুল হয় ঠিক আছে এইটো এনেকুৱা টেবুল আপোনালোকে ৰাফ পেজত বনাইও ল'ব পাৰিব ইয়াতে এ বি চি ডি ই এফ এনেকৈ লিখি ল'ব আৰু তলত ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেকৈ ধুনীয়াকৈ আপোনালোকে প্ৰত্যেকটো লেটাৰৰ প্লেচ নম্বৰটো লিখি ল'ব যে কোনটো লেটাৰ কোনটো পজিশ্যনত পৰে যেনেকৈ বি টু চি থ্ৰী এনেকৈ লিখি ল'ব ঠিক আছে এতিয়া আমি চেক কৰি চাওঁ এটা লজিক আহক চি চি কোনটো প্লেচত পৰে থ্ৰী প্লেচত পৰে থাৰ্ড প্লেছত পৰে তিনি নম্বৰ প্লেচত পৰে আৰু এফ কোনটো প্লেচত পৰে ছয় নম্বৰ প্লেচত পৰে হয়নে ত' থ্ৰী প্লাছ ছিক্স কিমান হ'ব নাইন হ'ব হয়নে ত' চি নাইন এফ দিয়া আছে ইয়াত এতিয়া চাওঁ আহক নেক্সট অপশ্যনটো এইটচ টুৱেণ্টি টু এন ত' এইচ কিমান প্লেচত পৰে আমি সেইটো চাব লাগিব ত' এইটছ পৰে আঠ নম্বৰ প্লেচত আৰু এন কিমান নম্বৰ প্লেচত পৰে ফৰ্টিন নম্বৰ প্লেচত পৰে হয়নে ফৰ্টিন নম্বৰ প্লেচত এন পৰে ত' ফৰ্টিন প্লাছ এইট কিমান হৈ যায় টুৱেণ্টি টু ত' তাৰমানে এইটো ঠিকে আছে ত' এন থাৰ্টি টু আৰ ত' প্ৰথমতে আমি এনৰ প্লেচটো গম পাব লাগিব ত' এনৰ প্লেচটো কিমানত আছে ফৰ্টিনত আছে ঠিক আছে প্লাছ আৰ আৰৰ প্লেচটো কিমানত আছে এইটিনত আছে ত' ফৰ্টিন প্লাছ এইটিন কিমান হয় থাৰ্টি টু হয় ত' এন থাৰ্টি টু আৰটো ঠিকেই দিয়া আছে ঠিক আছে এতিয়া আমি ই টুৱেণ্টি নাইন ৱাইটো চাম ই টুৱেণ্টি নাইন ৱাইটো চাওঁ ঠিক আছে ত' ই প্লেচটো কোনখিনিত দিয়া আছে ইটো হৈছে আপোনাৰ ফাইভ আৰু টুৱেণ্টি ৱাইটো কিমান নম্বৰ প্লেচত আহে টুৱেণ্টি ফাইভত আহে ঠিক আছে ত' আমি যদি ফাইভ প্লাছ টুৱেণ্টি ফাইভ কৰোঁ কিমান হ'ব থাৰ্টি হ'ব ত' ইয়াততো ই টুৱেণ্টি নাইন ৱাইহে দিয়া আছে বাকীকেইটা কাৰেক্ট এইটো ইনকাৰেক্ট ত' ইয়াতে সুধিছে যে ফাইণ্ড দ্য অড ওৱান ত' আমি ইনকাৰেক্ট এটা পাইছোঁ তো এইটো অড হয় ত' ইয়াৰে যোনটো আনচাৰ হ'ব সেইটো ডি হ'ব ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক হোৱাট উইল বি ইন দ্য ফ'ল'য়িং ছিৰিজ ত' ইয়াতে এটা ছিৰিজ দিয়া আছে ডি ই জি এন তাৰ জি জে এন আৰু কুৱেশ্যন মাৰ্ক তাৰপিছতে ৱাই ত' আমি এই কুৱেশ্যন মাৰ্কৰ যোনটো লেটাৰ বহিব সেই লেটাৰটো আমাক ফাইণ্ড আউট কৰিব লাগিব ঠিক আছে আমি ফাইণ্ড আউট কৰিব লাগিব তো ইয়াৰ লজিকটো কেনেকুৱা ধৰণৰ হ'ব এতিয়া চাওক ডি পৰা ই লৈ গ'লে কিমান এড কৰিব লাগিব ওৱান এড কৰিব লাগিব হয়নে ডি ই এতিয়া ই পৰা জিলৈ গ'লে আমি কিমান এড কৰিব লাগিব প্লাছ টু কৰিব লাগিব কাৰণ ডি ই ই এফ জি মাজত এফ টো আহিব হয়নে ত' জি পাৰ জে লৈ যাবলৈ কিমান লাগিব জি পা জে লৈ যাবলৈ প্লাছ থ্ৰী লাগিব ঠিক আছে আৰু জেৰ পৰা যদি আমি এনলৈ যাওঁ তেতিয়া কিমান লাগিব প্লাছ ফ'ৰ লাগিব হয়নে আৰু ফ'ৰৰ পৰা যদি আমি এতিয়া চাব লাগিব ফ'ৰ প্লাছ ওৱান ত' ফ'ৰ প্লাছ ওৱান ফাইভ ত' এনৰ পৰা যদি আমি পাঁচটা লেটাৰ আগত যাওঁ তেতিয়া কোনটো লেটাৰ পাওঁ আমি এছ পাওঁ ত' ইয়াতে কিমান হ'ব আপোনাৰ আনচাৰটো কি হ'ব এ এছ ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক ইফ কেমেষ্ট্ৰী ইজ টু ছাইন্স দেন ত' ইয়াত সুধিছে যদি ছাইন্সৰ কেমেষ্ট্ৰি এটা পাৰ্ট হয় তেতিয়াহ'লে বাকীকেইটা এই অপচনটোৰ ভিতৰত কোনটো হ'ব ঠিক আছে মেডিচিন চাৰ্জাৰী হয় জানো কাৰণ মেডিচিন যদি ফাৰ্মেচি থাকিলে হয় হয়তো তেতিয়া এইটো মিলিলে হয় পেইণ্টিং আৰু আৰ্ট এইটো আমি চাম হিষ্ট্ৰি জিঅ'গ্ৰাফিটো কেতিয়াও হ'বই নোৱাৰে নাৰ্ছ আৰু ডক্টৰ নাৰ্ছ আৰু ডক্টৰটো মিলা নাই কাৰণ যদি হস্পিটেল নাৰ্ছ হ'লে হয় তেতিয়া হয়তো মিলিলে হয় কিন্তু পেইণ্টিং আৰ্টৰ পাৰ্ট হয় হয়নে ত' এই কুৱেশ্যনটোৰ আনচাৰ হ'ব বি যেনেকৈ ছাইন্সৰ এটা পাৰ্ট কেমেষ্ট্ৰি হয় ত' আৰ্টৰ পাৰ্ট এটা আপোনাৰ পেইণ্টিঙো হয় ত' আনচাৰটো বি এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ আহক কুৱেশ্যন নম্বৰ ফ'ৰ ছেভেন এইটি নাইনক যদি আমি এনেকৈ লিখিব পাৰোঁ তেনেহ'লে নাইনক আমি কেনেকৈ লিখিব পাৰিম তেতিয়া এতিয়া আমি এইটোৰ কাৰণে এল চি এম ওলাব লাগিব তো আমি বা ডিভাইড কৰিব লাগিব ত' আমি খুবেই দৰকাৰ ডিভিজন এল চি এম এইচ চি এফ এইবিলাকৰ কনচেপ্টটো থকাটো যেতিয়া আপোনালোকৰ এইবিলাকৰ কনচেপচুৱেল ক্লিয়াৰিটি থাকিব তেতিয়া আপোনালোকে ধুনীয়াকৈ এনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ ছ'লভ কৰিব পাৰিব কাৰণ আপোনালোকে যদি অকল এম চি কিউ বেচ কুৱেশ্যনবোৰ কৰি যাম বুলি ভাবিছে কি হ'ব তাতে গৈ আপোনালোকৰ কনফিউজন হ'ব পাৰে কাৰণ কিয় কুৱেশ্যনটো ছেম থাকিব ইয়াত ছেভেণ্টি ছেভেন এইট নাইন দিয়া আছে ঠিক আছে কিন্তু এই নাম্বাৰছবিলাক বদলাই দিব ছেভেন এইট নাইনৰ জেগাত ধৰি লওক ফাইভ ছিক্সটি থ্ৰী দি দিলে আৰু ক'ডটো বেলেগ দি দিলে তেতিয়া কি হ'ব তেতিয়া আপুনি কনফিউজ হৈ যাব নিশ্চয় ত' ইয়াতে এতিয়া কুৱেশ্যনটোত আহক আমি চাওক ছেভেন এইটি নাইনৰ যদি আমি এনেকৈ লিখিব পাৰোঁ তেতিয়াহ'লে আমি নাইনক কেনেকৈ লিখিব পাৰিম ঠিক আছে ত' তাৰে কাৰণে আমি নাইনক প্ৰথমতে ডিভাইড কৰি ল'ব লাগিব ত' ইয়াতে চাওক টু ফ'ৰ যা এইট হয়নে ত' ৰিমাইণ্ডাৰ কিমান থাকিল ওৱান কাৰণ নাইন মাইনাছ এইট ওৱান হয় এতিয়া টু দি পেলাই টু ফ'ৰক আমি ধুনীয়াকৈ ডিভি ডিভাইড কৰিব পাৰোঁ কাৰণ টু টু জা ফ'ৰ হয় ত' ইয়াতে জিৰ' ৰিমাইণ্ডাৰ হ'ব হয়নে আৰু টুক টু টু ওৱান দি পেলাই টু ওৱান জা টু হয়নে ত' ইয়াতেও জিৰ' হ'ব তো এতিয়া আমাৰ ক'ডটো আহি গ'ল চাওক ওৱান জিৰ' জিৰ' ওৱান ত' আনচাৰ বি হ'ব ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক এতিয়া নেক্সট পাৰ্টটো মেথছৰ আৰু জানো মেথছটো খুবেই অকণমান টাফ হয় ত' এনেকুৱা ধৰণৰ মেথছৰ যদি ফৰ্মুলা বা লজিকেল ৰিজনিঙৰ ফৰ্মুলা বা কনচেপচুৱেল ক্লিয়েৰিটি আপোনালোকে যদি বিচাৰিছে তেনেহ'লে আপোনালোকে আমাৰ ইউটিউব চেনেলটোত গৈ পেলাই আমাৰ ডেম' ক্লাছেছবিলাক চাব পাৰে আৰু সেই ডেম' ক্লাছেছবিলাক যদি আপোনালোকে ভাল পায় তেনেহ'লে আমাৰ ৱেবচাইটত গৈ আমাৰ ক্লাছেছবোৰ জইন কৰিব পাৰে তাত ধুনীয়াকৈ আপোনালোকৰ কনচেপচুৱেল ক্লিয়াৰিটি দিয়া হ'ব আপোনালোকক এতিয়া মেথছৰ প্ৰথম কুৱেশ্যনটো চাওঁ আহক কুৱেশ্যন নম্বৰ ওৱান থ্ৰী অচিলেটৰ চুইং এট এন ইণ্টাৰভেল অফ নাইন মিনিট টুৱেলভ মিনিট আৰু ফিফটিন মিনিট ত' তিনিটা অচিলেটৰ এনেকৈ থাকিব ঠিক আছে ত' এই অচিলেটৰকেইটা আপোনাৰ ন মিনিটত বাৰ মিনিটত আৰু পোন্ধৰ মিনিটত ছুইং কৰিব ঠিক আছে ইফ দে চুইং টুগেডাৰ এট নাইন এ এম ঠিক আছে যদি এই অচিলেটৰ তিনিটা এটা লাইনতে ঠিক আছে পেৰেলেলি আপোনাৰ নাইন এ এমত যদি ছুইং কৰে তেনেহ'লে নেক্সট আৰু কেতিয়া একেলগে কোনটো টাইমত অচিলেটৰকেইটা একেলগে চুইং কৰিব তো আমি চাব লাগিব এইটো এইটো ওলাবলৈ হ'লে আমি এল চি এম ওলাব জানিব লাগিব ঠিক আছে ইয়াত আমাক কিমান দিয়া আছে নাইন টুৱেলভ আৰু ফিফটিন নাইন টুৱেলভ আৰু ফিফটিনৰ যদি আমি এল চি এম উলিয়াওঁ তেতিয়াহ'লে থ্ৰী ডি যদি কৰোঁ থ্ৰী থ্ৰী যাৰ নাইন হয় থ্ৰী ফ'ৰ যাৰ টুৱেলভ হয় আৰু থ্ৰী ফাইভ যাৰ ফিফটিন হয় যিহেতু এইকেইটা মিলা নাই তো এতিয়া আমি এইকেইটাক মাল্টিপ্লাই কৰি দিওঁ ঠিক আছে থ্ৰী ইণ্টু থ্ৰী ইন্টু ফ'ৰ ইন্টু ফাইভ ত' আমাৰ আনচাৰটো কিমান আহে ওৱান এইট্টি হয়নে ওৱান এইট্টি আহে ত' ওৱান এইট্টি যদি আহে তেতিয়াহ'লে ইয়াতে যিহেতু নাইন নাইন টুৱেলভ আৰু আপোনাৰ ফিফটিন মিনিটছ দিয়া আছে ত' ওৱান এইট্টি মিনিটছ বুলি আমি ইয়াত ধৰিব লাগিব এতিয়া যিহেতু আমি এইটো আৱাৰ্জত ওলাব লাগিব কাৰণ নাইন এ এমত হৈছে ত' আৰু তাৰ পিছত কেতিয়া হয় ত' সেইটো জানিবলৈ হ'লে আমি আৱাৰ্ছটো উলিয়াব লাগিব ত' ওৱান এইটিক আমি ছিক্সটি দি পেলাই ডিভাইড কৰিম ছিক্সটি দি কিয় ডিভাইড কৰিম কাৰণ ঘণ্টাত ষাঠি মিনিট থাকে হয়নে আৰু যেতিয়া আমি ডিভাইড কৰোঁ তেতিয়া আমি কিমান পাওঁ থ্ৰী হয়নে থ্ৰী আৱাৰ্ছ এতিয়া আমি কি কৰিম নাইন এ এমৰ পৰা তিনি ঘণ্টা প্লাছ কৰি দিম ত' নাইন প্লাছ থ্ৰী কিমান হয় টুৱেলভ ত' আনচাৰটো কি হ'ব টুৱেলভ পি এম তো এই অচিলেটৰকেইটা পেৰেলেলি এবাৰ নাইন এ এমত চুইং কৰে তাৰপিছত টুৱেলভ পি এমত একেলগে চুইং কৰে এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক ইন এন ইলেকশ্যন দ্য উইনাৰ গেটছ ছেভেণ্টি পাৰ্চেণ্ট ভোট আৰু আপোনাৰ দ্য ডিফাৰেঞ্চ অফ দ্য ভোট বিটুইন দ্য টু কেণ্ডিডেটছ ইজ আপোনাৰ ফৰ্টি থাউজেণ্ড দেন ফাইন দ্য নাম্বাৰ অফ ভোটছ ৰিচিভ বাই দ্য ডিফিটেড কেণ্ডিডেটছ ঠিক আছে এতিয়া চাওক ইয়াতে কৈছে যে আপোনাৰ ইলেকশ্যন এখন হৈছে যদি তাতে মই এশটা ভোট ধৰিছোঁ ত' তাৰে এজন উইনাৰ হয় এজন লুজাৰ হয় ঠিক আছে ত' উইনাৰজনে আপোনাৰ সত্তৰ পাৰ্চেণ্ট পাৰ্চেণ্ট ভোটত জিকিছে আৰু লুজাৰজনে আপোনাৰ ত্ৰিছ পাৰ্চেণ্ট ভোটত জিকিছে অভিয়াছ কথা হয় যদি এশ এশ পাৰ্চেণ্ট আপোনাৰ ভোট হয় ঠিক আছে এতিয়া ওলাব লাগিব আমি ইয়াতে কৈ দিছে যে ডিফাৰেঞ্চটো যে আপোনাৰ উইনাৰ আৰু লুজাৰৰ মাজৰ ভোটৰ ডিফাৰেঞ্চটো হৈছে চল্লিছ হাজাৰ ফৰ্টি থাউজেণ্ড ত' আমাক ওলাব দিছে লুজাৰৰ যোনজন হাৰিছে সেই হাৰাজনৰ ট'টেল কিমান ভোটত হাৰিছে বা ট'টেল কিমান ভোট তেখেতে পাইছিলে ঠিক আছে ত' সেইটো ওলাবৰ কাৰণে আমি ইয়াতে ফৰ্টি থাউজেণ্ড পাইছোঁ মানে ফৰ্টি ৰেচিঅ' যদি আমি ধৰোঁ ঠিক আছে ফৰ্টি ৰেচিঅ' যদি আমি ধৰোঁ ইকুৱেলছ টু ফৰ্টি থাউজেণ্ড ঠিক আছে আৰু ওৱান ৰেচিঅ'ৰ কিমান হ'ব তেতিয়াহ'লে ওৱান থাউজেণ্ড হয়নে ত' থাৰ্টি পাৰ্চেণ্টৰ মানে থাৰ্টি ৰেচিঅ' যদি আমি ধৰোঁ তেতিয়াহ'লে ওৱান থাউজেণ্ড ইনটো থাৰ্টি হ'ব ওৱান থাউজেণ্ড ইনটো থাৰ্টি হ'ব ত' কিমান হ'ব আনচাৰটো থাৰ্টি থাউজেণ্ড ত' যোনজন হাৰিছে তেখেতৰ বুট কিমান আছিলে থাৰ্টি থাউজেণ্ড ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক দেৰ আৰ ফিফ্টি ষ্টুডেণ্টছ ইন এ হোষ্টেল দ্য এমাউণ্ট অফ মানি স্পেণ্ড বাই অ'নাৰ অন ভেজিটেবল ইজ ফাইভ থাউজেণ্ড আৰু আপোনাৰ মচলাত ফৰ স্পাইচেছ থ্ৰী থাউজেণ্ড আৰু ছিক্স থাউজেণ্ড পাৰ মান্থ ইন গেছ চিলিণ্ডাৰ ঠিক আছে দেন ফাইন দ্য এমাউণ্ট স্পেণ্ড বাই দ্য অ'নাৰ পাৰ পাৰ্চনৰ ওপৰত কিমান অ'নাৰে মানে আপোনাৰ স্পেণ্ড কৰে ঠিক আছে মানে ইয়াত কুৱেশ্যনটোত কৈছে কি পঞ্চাছটা ল'ৰা ছোৱালী আছে এটা হোষ্টেলত ঠিক আছে ত' এই পঞ্চাছটা ল'ৰা ছোৱালীৰ ওপৰত পাঁচ হেজাৰ টকা খৰচ কৰে আপোনাৰ ভেজিটেবলত আৰু তিনি হেজাৰ টকা খৰচ কৰে আপোনাৰ মছলাত স্পাইচেছত তাৰপিছত আপোনাৰ ছিক্স থাউজেণ্ড ফাইভ হাণ্ড্ৰেড আপোনাৰ খৰচ কৰে গেছ চিলিণ্ডাৰত ঠিক আছে ত' এতিয়া আমি ওলাব লাগে পাৰ পাৰ্চনৰ ওপৰত অ'নাৰে কিমান পইচা খৰচ কৰে এতিয়া আমি এইটো ওলাবলৈ হ'লে গোটেইকেইটাক এড কৰি দিম ত' এড কৰি দিলে আমি কিমান পাম জিৰ' জিৰ' ফাইভ আৰু ফৰ্টিন হয়নে ত' ফ'ৰ্টিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ত' ফ'ৰ্টিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেডক আমি ফিফটি দি ডিভাইড কৰি দিম কাৰণ তেতিয়া এইটো ট'টেল খৰচা হয় ট'টেল খৰচাটোক যদি আমি এতিয়া ফৰ্টিন থাউজেণ্ড ফাইভ হাণ্ড্ৰেডক যদি আমি ডিভাইড কৰি দিওঁ কেইটা দি পঞ্চাছটা ষ্টুডেণ্ট ত' পঞ্চাছটা ষ্টুডেণ্ট দি যদি আমি ডিভাইড কৰি দিওঁ তেতিয়া কিমান ওলাব টু নাইণ্টি হয়নে টু নাইণ্টিটা ত' আনচাৰটো ইয়াত কিমান হ'ব টু নাইণ্টি ৰুপিজ ত' অ'নাৰে আপোনাৰ পাৰ ষ্টুডেণ্টৰ ওপৰত দুশ নব্বৈ টকা খৰচ কৰে এতিয়া চাওঁ আহক কুৱেশ্যন নাম্বাৰ ফ'ৰটো ইট টেক্স টুৱেণ্টি ফ'ৰ মিনিট ফৰ এ গাৰ্ল টু গ' হাৰ স্কুল টু গ' টু হাৰ স্কুল এট ছিক্স কিলোমিটাৰ পাৰ আৱাৰ হাউ লং উইল ইট টেক টু গেট বেক ফ্ৰম স্কুল এট টুৱেল্ভ কিলোমিটাৰ পাৰ আৱাৰ ত' ইয়াত সুধিছে যে এজনী ছোৱালী এইখন তাই ঘৰ ধৰি লওক আৰু ইয়াৰ পৰা তাই স্কুললৈ যাব ঠিক আছে এইখন তাই স্কুল ত' ছিক্স কিলোমিটাৰ পাৰ আৱাৰ স্পীডত যদি তাই খোজকাঢ়ি যায় তেনেহ'লে তাইক চৌব্বিছ মিনিট লাগে ঠিক আছে এতিয়া যদি তাই ঘূৰি আহোঁতে ছেইম ডিষ্টেঞ্চ আপোনাৰ কভাৰ কৰে আৰু য'ত নেকি তাই স্পীডটো ডাবল কৰি দিয়ে ঠিক আছে য'ত আপোনাৰ ছিক্স কিলোমিটাৰ পাৰ আৱাৰ স্পীডৰ জেগাত তাই টুৱেল্ভ কিলোমিটাৰ পাৰ আৱাৰ স্পীডত খোজকাঢ়ি আহে তেতিয়া আপোনাৰ কিমান টাইম লাগিব অবভিয়াছলি আধা টাইম লাগিব ছিক্স কিলোমিটাৰ যদি টুৱেণ্টি ফ'ৰ মিনিটছ লাগে তেতিয়াহ'লে টুৱেলভ কিলোমিটাৰ পাৰ আৱাৰ স্পীডত কিমান লাগিব বাৰ মিনিট লাগিব হয়নে টুৱেলভ মিনিটছ লাগিব ত' টুৱেলভ আনচাৰটো ইয়াতে কিমান হ'ব টুৱেলভ মিনিটছ হ'ব ঠিক আছে ত' মেথছৰ কুৱেশ্যনছবিলাক আপোনালোকে ধুনীয়াকৈ চালে কেনেকুৱা টাইপৰ আহে ইমান টানো নহয় ইমান হাৰ্ডো নহয় যদি ভালকৈ আপোনালোকৰ কনচেপচুৱেল ক্লিয়াৰিটি থাকে ফৰ্মুলাজবোৰ মনত থাকে তেনেহ'লে আপোনালোকে ধুনীয়াকৈ ছ'লভ কৰিব পাৰিব এতিয়া চাওঁ আহক ইংলিছ ইংলিছত কেনেকুৱা টাইপৰ কুৱেশ্যনছ আহে ইংলিছত আপোনাৰ চাওক ফাইণ্ড দ্য অপজিট অফ ডিফিকাল্ট ইমান টান নাহে চাওক আপোনালোকে যদি অলপ কষ্ট কৰে ধুনীয়াকৈ আপোনালোকৰ ওলাই যাব ডিফিকাল্ট ডিফিকাল্টৰ অপ'জিট শব্দ সুধিছে কি হয় ইজি তাহাঁত চাওক ৱেন দ্য প্ৰিন্সিপাল এণ্টাৰ দ্য ক্লাছ এ ষ্টুডেণ্ট ডেছ অন দ্য ব্লেকবৰ্ড ত' ইয়াতে এইটো পাষ্ট টেন্সত সুধিছে হয়নে ত' ইজ ৰাইটিং হ'লে কি হ'ব প্ৰেজেণ্টত হ'ব লিখি আছে হেজ বিন ৰাইটিঙত আপোনাৰ প্ৰেজেণ্টত হয় ত' তেতিয়াহ'লে এইটো পাছ টেন্সত যদি উলিছে পাষ্ট টেন্সত ৱাজ ৰাইটিং ত' এইটোৱে আনচাৰ হ'ব ঠিক আছে এতিয়া চাওঁ আহক ইংলিছ ইংলিছত দেৰ ইজ এ ৰেড ডেছ আণ্ডাৰ দ্য চেয়াৰ ত' ইয়াতে এ দিছে মানে ছিংগুলাৰ বুজাইছে হয়নে কিন্তু ইয়াতে অপচনছকেইটা চাওক বুকচ পেঞ্চিল স্কেটচ ত' এইবিলাকতো চব প্লুৰেলত আছে নহ'ব ত' বেগটোৱে আনচাৰ হ'ব ত' দেৰ ইজ এ ৰেড বেগ আণ্ডাৰ দ্য চেয়াৰ চাওক নাম্বাৰ ফ'ৰ আই ফিল ছৰি ডেছ ফৰ ডেছ কিডছ হয়নে ত' অভিয়াছ হয় এইটো আই ফিল চৰি ফৰ হিছ কিডছ হ'ব ত' ইংলিছত এনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ সোধা সম্ভাৱনা আছে এতিয়া আমি চাওঁ আহক নেক্সট টপিক হিষ্ট্ৰী যোনটো প্ৰায় ৱেটেষ্ট থকা টপিক হয় বহুত কুৱেশ্যনছ হিষ্ট্ৰীৰ পৰাই আহিব তো আমি হিষ্ট্ৰীৰ কুৱেশ্যনছ কেনেকুৱা ধৰণৰ আহে সেইটো চাওঁ আহক কুৱেশ্যন নম্বৰ ওৱান দ্য ইয়েৰ অফ ফাৰ্ষ্ট বাৰ্মিছ ইনভেজন অফ আছাম ত' বাৰ্মিছে বাৰ্মা বাৰ্মিছে কেতিয়া অসম ইনভেট কৰিছিলে ত' ফাৰ্ষ্ট টাইম এইটিন হাণ্ড্ৰেড ছেভেণ্টিনত বাৰ্মাৰ পৰা এটেক হৈছিলে হয়নে কোনে কৰিছিলে জেনেৰেল ভামুৱে কৰিছিলে কাৰ লগত কৰিছিলে বদন চন্দ্ৰ বৰফুকনৰ লগত কৰিছিলে আৰু একজেক্ট ডেটটো হৈছে আপোনাৰ মাৰ্চ টুৱেণ্টি চেভেন এইটিন চেভেণ্টিন ঠিক আছে মনত ৰাখিব এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ আহক ৱেন চাং ৱাজ ইনভাইটেড টু আছাম বাই ত' ৱেন চাং দ্য ফেমাছ চাইনিজ ট্ৰেভেলাৰ যোনজন আমাৰ অসমত আহিছিলে শিক্ষা বৌদ্ধিজিমৰ শিক্ষা গ্ৰহণ কৰিবৰ কাৰণে ত' তেখেতক কোনে আমাৰ অসমলৈ ইনভাইট কৰিছিলে কাৰ কালত আহিছিলে ত' ভাস্কৰ বৰ্মনৰ দিনত তেখেত আহিছিলে ঠিক আছে এতিয়া আমি নেক্সটটো চাওঁ আহক হু ফাউণ্ডেড আৰ্যা চামাজ ত' আৰ্যা চামাজ কোনে ফাউণ্ড কৰিছিলে ত' আৰ্যা চামাজ আপোনাৰ দয়ানন্দ সৰস্বতীয়ে কৰিছিলে কিন্তু আৰ্যা চামাজৰ মেইন মটিভছবিলাক কি আছিলে ত' আৰ্যা চামাজ ফৰ্ম কৰা মেইন মটিভছ হৈছিলে উইড' ৰিমেৰিজ ঠিক আছে বা আপোনাৰ এডুকেশ্যন ফৰ গাৰ্লছ ত' এনেকুৱা ধৰণৰ চিন্তা ভাৱনা লৈ পেলাই আৰ্যা চাৰ্জ দয়ানন্দ সৰস্বতীয়ে ফৰ্ম কৰিছিলে এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক কুৱেশ্যন নম্বৰ ফ'ৰ হু এমং দ্য ফলয়িং ইজ নন এজ হিৰইন অফ নাইনটিন ফৰ্টি টু কুইট ইণ্ডিয়া মুভমেণ্ট ত' এনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক বহুত আহে মনত ৰাখিব তো কোন আছিলে নাইণ্টিন ফৰ্টি টু কুইট ইণ্ডিয়া মুভমেণ্টৰ হিৰইন সুধিছে হিৰো সোধা নাই ত' হিৰোটো অভিয়াছলি নাইণ্টিন ফ'ৰ্টি টু কুইট ইণ্ডিয়া মুভমেণ্টৰ আমাৰ গান্ধীজী আছিলে ত' হিৰইন হৈছে আপোনাৰ অৰুণা আছফ আলী ঠিক আছে অৰুণা আছফ আলী আপোনাৰ হিৰইন আছিলে এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ আহক পলিটিৰ নেক্সট পাৰ্টটো হৈছে এতিয়া নেক্সট ছেকশ্য়নটো আপোনাৰ পলিটিৰ ত' পলিটিৰ পৰা কেনেকুৱা ধৰণৰ কুৱেশ্যনচ আহিব পাৰে চাওক দ্য কনষ্টিটুৱেণ্ট এচেম্বলি উইচ ফ্ৰেইম দ্য ইণ্ডিয়ান কনষ্টিটিউচন ৱাজ চেট আপ আণ্ডাৰ ত' ইয়াত কৈছে যে কনষ্টিটুৱেণ্ট এচেম্বলি যোনখন বনিছিলে যোনে আমাৰ সংবিধানখন বনাইছিলে সেই এচেম্বলিটোৰ পৰা মানুহবিলাকে হয়নে ত' সেই কনষ্টিটুৱেণ্ট এচেম্বলিখন কাৰ আণ্ডাৰত ছেট আপ হৈছিলে ত' কেবিনেট মিছন প্লেনৰ আণ্ডাৰত আপোনাৰ কনষ্টিটুৱেণ্ট এচেম্বলি ফৰ্ম হৈছিলে দ্য নেক্সট কুৱেশ্যনটো চাওঁ আহক দ্য মেম্বাৰ্চ অফ দ্য কনষ্টিটুৱেণ্ট এচেম্বলি ৱেৰ ত' যোনখিনি মেম্বাৰ্ছ আছিলে কনষ্টিটিউণ্ট এচেম্বলিৰ কেনেকৈ এপইণ্ট হৈ আহিছিলে ত' ফাৰ্ষ্ট অপশ্যনটো দিছে আপোনাৰ নমিনেটেড বাই ভেৰিয়াছ পলিটিকেল পাৰ্টিজ ডাইৰেক্টলি ইলেক্টেড বাই পিপল নমিনেটেড বাই গভৰ্ণৰ জেনেৰেল নে আপোনাৰ ইলেক্টেড বাই লেজিছলেটিভ এচেম্বলিজ অফ ভেৰিয়াছ প্ৰভিন্সেছ নে পাৰ্টলি ফিল্ড আপ বাই ৰিপ্ৰেজেনটেটিভছ অফ ষ্টেটছ আপোনাৰ এই চাৰিটাৰ ভিতৰত কোনটো হ'ব পাৰে ত' এইটোৱে হ'ব পাৰে হয়নে ইলেক্টেড বাই লেজিছলেটিভ এচেম্বলিজ অফ ভেৰিয়াছ প্ৰভিন্সেছ ত' বহুত কেইখন প্ৰভি আছিলে ত' সেই প্ৰভিন্সৰ পৰাহে আপোনাৰ লেজি প্ৰভিন্সৰ লেজিছলেটিভ এচেম্বলিৰ পৰা ইলেক্ট কৰি আনিছিলে হয়নে আৰু ইয়াতে কৈছে নমিনেটেড বাই গভৰ্ণৰ জেনেৰেল হয় কেইজনমানক কৰিছিলে কিন্তু সকলোকেতো কৰা নাছিলে এচেম্বলিৰ ত' বহুতবোৰ ইলেক্ট হৈও আহিছিলে প্ৰভিন্সেছবিলাকৰ পৰা ঠিক আছে আৰু কিছুমান ৰিপ্ৰেজেণ্টেটিভছ অফ ষ্টেটছ আছিলে তো এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক দ্য প্ৰিয়েম্বল ৱাজ এমেণ্ডেড ফৰ দ্য ফাৰ্ষ্ট টাইম বাই ত' আমাৰ প্ৰি এম্বলটো ফাৰ্ষ্ট টাইমৰ কাৰণে এমেণ্ড কেতিয়া কৰিছিলে ত' আমাৰ প্ৰিএম্বলটো ফাৰ্ষ্ট টাইমৰ কাৰণে নাইণ্টিন চেভেণ্টি ছিক্সত ফৰ্টি ছেকেণ্ড এমেণ্ডমেণ্টত প্ৰিএম্বলটো এমেণ্ড কৰা হৈছিলে আৰু তাত নেকি তিনিটা ৱৰ্ড এড কৰা হৈছিলে সেই কোন তিনিটা ৱৰ্ড এড কৰা হৈছিলে আপোনালোকে আমাক কমেণ্টত জনাওক এতিয়া চাওঁ আহক নেক্সট কুৱেশ্যন ৱেন ৱাজ দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া এডপ্টেড বাই কনষ্টিটুৱেণ্ট এচেম্বলি ত' আপোনাৰ আমাৰ যোনখন কনষ্টিটিউচন সেইখন কনষ্টিটিউৱেণ্ট এচেম্বলিয়ে কেতিয়া এডপ্ট কৰিছিলে কোনটো ডেটত টুৱেণ্টি ছিক্স নৱেম্বৰ নাইণ্টিন ফৰ্টি নাইন ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক জিঅ'গ্ৰাফিৰ জিয়্ৰাফী ছেকশ্যনৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে আপোনাৰ ইনষ্ট্ৰুমেণ্ট ইউজ ফৰ মেজাৰিং এৰিয়া অন মেপচ ইজ কল্ড ত' এই চাৰিটাৰ ভিতৰত কোনটো হ'ব যে মেপ জোখাৰ মিটাৰ ঠিক আছে ত' মেপ জোখাৰ আপোনাৰ মেপ মেজাৰ কৰাৰ কেনেকুৱা ধৰণৰ অজাৰ সুধিছে মানে ইউজ কৰে তো সেই অজাৰকেইটাৰ নাম ইয়াত দি দিছে কেইবাটাও অজাৰৰ নাম তো ইয়াৰ ভিতৰত কোনটো মেপ জোখা অজাৰ হয় তো ইয়াতে আপোনাৰ প্লেনি মিটাৰ হৈছে মেপ জোখা অজাৰ ঠিক আছে বা প্লাট'মিটাৰ বুলিও কয় ঠিক আছে পি এল এ টি অ' এম ই টি ই আৰ ঠিক আছে প্লাট'মিটাৰ মনত ৰাখিব নেক্সট কুৱেশ্যনটো চাওঁ আহক হুইচ অফ দ্য ফলয়িং ষ্টেটছ হেভিং লংগেষ্ট কোষ্ট লাইন ইন ইণ্ডিয়া ত' ইয়াতে কোষ্ট লাইনৰ বিষয়ে সুধিছে এতিয়া কোষ্ট লাইন মানে কি মই আপোনালোকক বুজাই দিওঁ আমাৰ ইণ্ডিয়াখনৰ ধৰি লওক এই তলৰ পাৰ্টটো ঠিক আছে ত' ইয়াতে আপোনাৰ ধৰি লওক গুজৰাট হয় এখন ঠিক আছে আৰু এইফালে আপোনাৰ এনেকৈ নৰ্থ ইষ্ট পাৰ্টটো আছে নৰ্থ ইষ্ট পাৰ্টটো আছে ঠিক আছে ত' আমাৰ এইটো লেণ্ড এৰিয়া এইখিনি লেণ্ড এৰিয়া আৰু এইখিনি আমাৰ ইণ্ডিয়াখন যিহেতু পেনিন চোলা তো এই জেগাখিনিও লেণ্ড এৰিয়া হয়নে কিন্তু বাকী এই লাইনটো যে দেখিছে এইখিনি এইবিলাকতো চব সাগৰ হয় এইখিনি গোটেই সাগৰ হয় এইখিনি আপোনাৰ এৰেবিয়েঞ্চি হয় এইখিনি বে' অফ বেংগল হয় ইয়াতে ইণ্ডিয়ান অ'চন হয় এইখিনিতে শ্ৰীলংকাখন আছে হয়নে তো এই কোষ্ট লাইনটো যে আছে ইয়াতে ষ্টেটছবোৰ আছে নহয় যেনেকৈ আপোনাৰ মহাৰাষ্ট্ৰ আছে ইয়াতে ঠিক আছে এইখিনিত আপোনাৰ কেৰেলা আছে আপোনাৰ কৰ্ণাটকা আছে এইখিনিত ঠিক আছে এইফালে আপোনাৰ তামিলনাডু অন্ধ্ৰপ্ৰদেশ উৰিষ্যা হয়নে এনেকুৱা ষ্টেটছবোৰ আছে ইয়াতে তো ইয়াতে সুধিছে যে কোনখন ষ্টেটে ইণ্ডিয়াৰ হাইয়েষ্ট কষ্টেল লাইন মানে এই সাগৰৰ লগত লাগি থকা লাইনটো শ্বেয়াৰ কৰে ত' এইখন কোনে কৰে হায়েষ্ট গুজৰাটে কৰে ঠিক আছে এতিয়া আমি নেক্সট চাওঁ আহক দ্য ইষ্টাৰ্ণ ম'ষ্ট পিক অফ হিমালয়া ইজ ত' হিমালয়াৰ যোনটো ইষ্টাৰ্ণ ম'ষ্ট পিক হয় সেইটো কোনটো হয় সুধিছে ত' ইয়াত যদি এইকেইটা অপশ্যনৰ ভিতৰত সুধিছে ইষ্টাৰ্ণ ম'ষ্ট পিক কোনটো হয় ত' অভিয়াছলি ইয়াতে প্ৰথম আহে আপোনাৰ আন্নাপূৰ্ণা তাৰপিছতে আহে আপোনাৰ কাঞ্চ মাউণ্ট এভাৰেষ্ট তাৰপিছত কাঞ্চনজংঘা তাৰপিছত আপোনাৰ নামচা বৰুৱা ত' আনচাৰটো ইষ্টাৰ্ণ ম'ষ্ট পিকত যদি চাওঁ আমি ৱেষ্টৰ পৰা ইষ্টৰ ফালে ত' নামচা বৰুৱা আপোনাৰ ইষ্টাৰ্ণ ম'ষ্ট পিক হ'ব চিলিকা লেক ক'ত ল'কেট হৈ আছে মানে চিলিকা লেক ক'ত আছে ত' চিলিকা লেক আপোনাৰ উৰিষ্যাত আছে ত' জিঅ'গ্ৰাফীৰ এনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক আহে চ' সেইকাৰণে আপোনালোকে অকণমান মেপ ষ্টাডিটো ভালকৈ কৰিব মেপত অকণমান কনচেপচুৱেল ক্লিয়াৰিটিটো ৰাখিব কাৰণ লোকেশ্যন বেজ কুৱেশ্যন আহিলে মেপ নাজানিলে তেতিয়া আপোনালোকে ভালকৈ কৰিব নোৱাৰিব পাৰে তেতিয়া চাওঁ আহক কাৰেণ্ট এফেয়াৰ্ছ কাৰেণ্ট এফেয়াৰ্ছৰ কেনেকুৱা কুৱেশ্যন আহিব ত' কাৰেণ্ট এফেয়াৰছৰ হুইচ ইনষ্টিটিউচন ৰিলিজ দ্য ট্ৰেড ডেভেলপমেণ্ট ৰিপৰ্ট ত' এনেকুৱা ধৰণৰ কুৱেশ্যনছ বহুত আহে যে কোনখন ৰিপ'ৰ্ট কোনটো ইনষ্টিটিউচনে ওলাইছে ত' এইবোৰ কুৱেশ্যনছত অকণমান ফ'কাছটো ৰাখিব এনেকুৱা কুৱেশ্যনছবোৰ পাৰিলে নোট ডাউন কৰি ৰাখিব ইনষ্টিটিউচনছবিলাকৰ নাম আৰু ৰিপৰ্টবিলাকৰ নাম ঠিক আছে আই এম এফ ইণ্ডিয়া চৰি ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড তাৰপিছত নহ'লে নীতি আয়োগ এনেকুৱা ধৰণৰ আপোনাৰ অৰ্গেনাইজেশ্যনছবিলাকৰ ওপৰত অকণমান ভাল নলেজ থকাটো দৰকাৰ এতিয়া চাওঁ আহক ট্ৰেড ডেভেলপমেণ্ট এণ্ড ট্ৰেড এণ্ড ডেভেলপমেণ্ট ৰিপৰ্ট টু থাউজেণ্ড টুৱেণ্টি থ্ৰী কোনে কোনখন ইনষ্টিটিউচনে ৰিলিজ কৰিছে আপোনাৰ ইউ এন চি টি এ ডি ঠিক আছে ত' এইটোৰ ফুল ফৰ্মটো কি দ্য ইউনাইটেড নেশ্যনছ কনফাৰেন্স অন ট্ৰেড এণ্ড ডেভেলপমেণ্ট ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক হুইচ ইনষ্টিটিউচন ৰিলিজেছ দ্য কম্পাইলিশ্যন অফ ষ্টেটাষ্টিকেল পাৰফৰ্মেন্স ইণ্ডিকেটৰ দেখিছেনে এনেকুৱা টাইপৰ কুৱেশ্যনছ প্ৰায়ে সোধে ঠিক আছে ত' এইটো কোনে কৰে ষ্টেটাষ্টিকেল পাৰফৰ্মেন্স ইণ্ডিকেটৰ আপোনাৰ ৰিলিজ কৰে ৱৰ্ল্ড বেংকে ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক ইছৰ'জ ফ্লাইট টেষ্ট ভেহিকেল এৱৰ্ড মিছন ওৱান ঠিক আছে টিভি ডি ৱান ইজ ক্ৰুচিয়েল টেষ্ট ফৰ হুইচ মিছন ত' ইয়াতে সুধিছে যে ইছৰ'জ ফ্লাইট টেষ্ট ভেহিকেল এৱৰ্ড মিছন টি ডি টি ভি ডি ৱান কোনটো মিছনৰ কাৰণে ইম্পৰ্টেণ্ট হয় ত' এইটো গগানৰ কাৰণে ইম্পৰ্টেণ্ট হয় আৰু গগনয়ানখন কি হয় ত' গগনয়ানখন এতিয়া আপোনাৰ ৰিলিজ কৰিব চাগে অহা বছৰ ত' গগনিয়ানখন আপোনাৰ এটা আমাৰ ইয়াৰ পৰা স্পেচ ক্ৰাফ্টত মানুহ ল'ৱেষ্ট আৰ্ট অৰবিটলৈকে স্পেচলৈকে লৈ যাব আৰু তাৰ পৰা মানুহ লৈ তললৈ ছেফলি লেণ্ড কৰিব ত' আমাৰ ইণ্ডিয়াৰ পৰাও মানুহ এতিয়া স্পেচত যাব পাৰিব আৰু ঘূৰি আহিব পাৰিব ত' গাগানিয়ান এটা বহুত ইম্পৰ্টেণ্ট মিছ মিছন হয় ইছৰ ঠিক আছে এতিয়া আমি নেক্সট চাওঁ আহক উইচ ইউনিয়ন মিনিষ্ট্ৰি অৰ্গেনাইজ দ্য টেকনলজি ভাৰতীয় ভাষা ছামিট ত' কোনটো মিনিষ্ট্ৰীয়ে টেকন'লজি ভাৰতীয় ভাষা ছাবমিট আপোনাৰ অৰ্গেনাইজ কৰিছে দ্য মিনিষ্ট্ৰি অফ এডুকেশ্যনছ ত' কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত কি কি অৰ্গেনাইজেশ্যনছ আছে বা কি কেনেকুৱা ধৰণৰ স্কীমছ আছে সেইবোৰো মনত ৰখাটো দৰকাৰী বা কোনটো স্কীমছ কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত পৰে সেনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ প্ৰায়ে আমি আশা কৰিব পাৰোঁ এতিয়া মিছিল ইনিয়াছত চাওক কেনেকুৱা টাইপৰ এতিয়া কুৱেশ্যনছবিলাক আহে এতিয়া চাওক এইটো স্পৰ্টছৰ দ্য হাইষ্ট স্প'ৰ্টিং অনাৰ অফ ৰিপাব্লিক ইণ্ডিয়া ৰিপাব্লিক অফ ইণ্ডিয়া ইজ ত' আমাৰ ইণ্ডিয়াৰ স্পৰ্টছৰ চবতছে হাইষ্ট অনাৰ এৱাৰ্ডটো কোনটো হয় চবতছে ওপৰত থকা এৱাৰ্ড কোনটো দিয়ে মানে চবতছে ডাঙৰ খেলুৱৈজনক বা চবতচে বেছি এচিভ কৰা খেলুৱৈজনক সেইটো হৈছে ৰাজীৱ গান্ধী খেল ৰত্ন এৱাৰ্ড আৰু অফিচিয়েলি মেজৰ ধ্যানচান্দ খেল ৰত্ন এৱাৰ্ড বুলিও কোৱা হয় ঠিক আছে মনত ৰাখিব হুইচ ইণ্ডিয়ান ষ্টেট অ' ইউটি হেজ অ'ন দ্য খেলো ইণ্ডিয়া ইউথ গেমছ চেম্পিয়ন্ছ ট্ৰফি টু থাউজেণ্ড টুৱেণ্টি ঠিক আছে ত' কোনখন ষ্টেটে টুৱেন টু থাউজেণ্ড টুৱেণ্টিত আপোনাৰ খেলো ইণ্ডিয়া গেমছ ট্ৰফী পাইছিলে ত' মহাৰাষ্ট্ৰই পাইছিলে এতিয়া আপোনালোকে টু থাউজেণ্ড টুৱেণ্টি টু আৰু টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ মনত ৰাখিব লাগিব ঠিক আছে এইটো টু থাউজেণ্ড টুৱেণ্টি টুক যিহেতু আমি পি ৱাই কিউ ছ'লভ কৰি আছোঁ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ ছ'লভ কৰি আছোঁ নেক্সট কুৱেশ্যনটো চাওঁ আহক হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ইন ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া টু হেভ অ'ন এ মেডেল ইন ইণ্ডিভিজুৱেল অলিম্পিক ইভেণ্ট ত' অসমৰ ছৰি গোটেই ইন ভাৰতবৰ্ষৰ কোনজন মানুহ প্ৰথম আছিলে যোনে অলিম্পিকত ইণ্ডিভিজুৱেল মেডেল পাইছিলে ত' কে ডি যাদৱে পাইছিলে তেখেত কি আছিলে ৰেচলাৰ আছিলে ঠিক আছে এতিয়া চাওঁ আহক নেক্সট কুৱেশ্যন হোৱাট ডাছ অলিম্পিক ফ্লেম চিম্বলাইজ ত' অলিম্পিক ফ্লেমে কি চিম্বলাইজ কৰে অলিম্পিক ফ্লেম কোনটো হয় অলিম্পিক ফ্লেম যে এই এটা জুই জ্বলি থাকে যে আৰু ভাল প্লেয়াৰ্ছবিলাকে লৈ পেলাই গোটেই ষ্টেডিয়ামটোত এক পাক লগায় তাৰপিছত যে ষ্টেডিয়ামৰ পিছফালে মস্ত ডাঙৰ মাছাল এটাত জ্বলাই ৰাখে তো সেইটোৱে হৈছে অলিম্পিক ফ্লেম ত' এই ফ্লেমটোৱে কি চিগনিফাই কৰে তো এই ফ্লেমটোৱে একচুৱেলি কণ্টিনিউটি টো আপোনাৰ চিগনিফাই কৰে কিহৰ কণ্টিনিউটি অলিম্পিক যে এনচিয়েণ্ট টাইমৰ পৰা এতিয়া মডাৰ্ণ টাইমছৰলৈকে চলি আহি আছে কেতিয়াও ৰখা নাই হয়নে ত' সেইটো বস্তুক চিগনিফাই কৰে অলিম্পিক ফ্লেমটোৱে হয়নে কণ্টি কণ্টিনিউটি ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক এইবিলাক অসম অসম পাৰ্টৰ কুৱেশ্যন হয় ঠিক আছে ভালকৈ মনত ৰাখিব আৰু অসম পাৰ্টত অকণমান এমফেচিছটো বেছিকৈ দিব যিহেতু অসম পাৰ্টৰ ৱেইটেজটো বেছি নামঘোষা কোনে লিখিছিলে নামঘোষা লিখিছিলে আপোনাৰ মাধৱদেৱে এতিয়া নেক্সট চাওঁ আহক কাঠনি বাৰীৰ ঘাট এ কালেকশ্যন অফ ষ্ট'ৰিজ ৱাজ ৰিটেন বাই ত' কাথনিৰ বাৰীৰ ঘাট আপোনাৰ এটা শ্বৰ্ট ষ্ট'ৰিজৰ কালেকশ্যন হয় কোনে লিখিছিলে মহিম বৰাই লিখিছিলে ঠিক আছে নেক্সট কুৱেশ্যনটো চাওঁ এতিয়া হোৱাট ৱাজ দ্য ফাৰ্ষ্ট আছামিজ চিলড্ৰেন মেগাজিন ত' অসমৰ প্ৰথম ল'ৰালিসকলৰ মেগাজিন কি আছিলে বা অসমৰ প্ৰথম চিলড্ৰেন মেগাজিন কি আছিলে সেইটো আপোনাৰ ল'ৰা বন্ধু ঠিক আছে মনত ৰাখিব হু ৱাজ দ্য ফাৰ্ষ্ট এডিটাৰ অফ আছামিজ মেগাজিন জোনাকী ত' জোনাকীৰ আপোনাৰ প্ৰথম ফাৰ্ষ্ট এডিটাৰ কোন আছিলে জোনাকীখনৰ ফাৰ্ষ্ট এডিটৰ আছিলে চন্দ্ৰ কুমাৰ আগৰৱালা ঠিক আছে এতিয়া নেক্সট চাওঁ আহক হুইচ চিটি ইজ অলছ' ন'ন এজ কালচাৰেল কেপিটেল অফ আছাম ত' অসমৰ কালচাৰেল কেপিটেল কাক কোৱা হয় যোৰহাটক কোৱা হয় ঠিক আছে হু এমং দ্য ফলয়িং ৱাজ দ্য ফাৰ্ষ্ট ৰেচিপেণ্ট অফ আছাম ভেলী লিটেৰী এৱাৰ্ড ত' অসম ভেলী লিটেৰী এৱাৰ্ডৰ প্ৰথম ৰেচিপেণ্টজন কোন আছিলে সুধিছে ত' অসম ভেলী ৰেচি মানে লিটেৰী এৱাৰ্ডৰ প্ৰথম ৰেচিপেণ্টজন হৈছে ভবেন্দ্ৰ নাথ শইকীয়া ঠিক আছে এতিয়া নেক্সটটো চাওঁ হু ইজ দ্য অথৰ অফ নভ নভেল আষ্টাৰাগ ত' আষ্টাৰাগ নভেলখনৰ আপোনাৰ অথৰ কোন হয় হোমেন বৰগোহাঁইদেৱ হয় ঠিক আছে ৱেন মাজুলী ইজ ফৰমেলী ডিক্লেয়াৰ্ড এজ ডিষ্ট্ৰিক্ট ইন আছাম ত' মাজুলীয়ে ডিষ্ট্ৰিক্ট হিচাপে স্বীকৃতি কেতিয়া পাইছিলে ত' মাজুলীয়ে ডিষ্ট্ৰিক্ট হিচাপে স্বীকৃতি দুহেজাৰ ষোল্লত পাইছিলে আৰু এনেকুৱা ধৰণৰ কুৱেশ্যনছ প্ৰায়ে আহে মনত ৰাখিব যে কোনখন ডিষ্ট্ৰিকে কেতিয়া স্বীকৃতি পাইছিলে বা কোনখন ষ্টেটে কেতিয়া স্বীকৃতি পাইছিলে যেনে মেঘালয়া তাৰপিছত আপোনাৰ মিজোৰাম মণিপুৰ এনেকুৱা ধৰণৰ কুৱেশ্যনছবিলাক প্ৰায়ে আহে ঠিক আছে ত' আজিলৈ ইমানখিনিয়ে গোটেইখিনি পি ৱাই কিউ মই আপোনালোকক ধুনীয়াকৈ বুজাই দিয়া হ'ল ছেকশ্যন ছেকশ্যনেল ৱাইজ মানে ছেকশ্যন ৱাইজ কোনটো ছেকশ্যনৰ পৰা কেনেকুৱা কুৱেশ্যন আহে কাৰেণ্ট এফেয়াৰ্ছৰ পৰা বা জ'গ্ৰাফিৰ পৰা বা পলিটি পা হিষ্ট্ৰি পা ইংলিছৰ পা মেথছৰ পা ৰিজনিঙৰ পা তো গোটেইখিনি বস্তু মই ধুনীয়াকৈ বুজাই দিয়া হৈছে ইয়াতে আশা কৰোঁ আপোনালোকে গম পালে যে এক্সামত কেনেকুৱা টাইপৰ কুৱেশ্যনছ আহে আপোনালোকে ধুনীয়াকৈ প্ৰেক্টিচ কৰি যাওক ডেডিকেশ্যন ৰাখক আৰু অলপ মটিভেটেড হৈ থাকক ধুনীয়াকৈ হৈ যাব ধন্যবাদ